Sir, Moyur motivational speaker and trainer. So, এজন ব্যক্তি যেটা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীৰ লগত জড়িত হয় তেখেতৰ উদ্দেশ্য হৈছে নেটৱৰ্ক ক্ৰিয়েট কৰা yes or no আপুনি যদি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীৰ লগত জড়িত হৈছে দেন আপুনি নেটৱৰ্ক ক্ৰিয়েট কৰিবলৈ আপুনি লিষ্ট বিল্ডিং অলৰেডি কৰিছে কিন্তু লিষ্ট বিল্ডিং কৰোঁতে বহুতে মিস্টেক কৰে লিষ্ট বিল্ডিং কৰিব নাজানে যাৰ কাৰণে তেখেতৰ ইনভিটেশনৰ বহুত প্ৰবলেম হয় সো আজি ইনভিটেশন মতলব আপুনি লিষ্ট বিল্ডিং কেনেকৈ কৰিব তাৰ এখন মই আপোনাক লিষ্ট বিল্ডিং কেনেকৈ কৰিব তাৰ এখন চাৰ্ট দিম হেইমতে যদি ফলো কৰিবলৈ হয় আপোনাক মই গ্যাৰান্টি দিছো আপোনাৰ সাকসেছৰ হাইলে যাবই সো ম্যাক্সিমাম মানে ডাইৰেক্ট কি কয় ইনভিটেশন কেনেকৈ কৰে সো যেটা লিষ্ট বিল্ডিং কৰে প্ৰথম নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰী যেটা লিষ্ট বিল্ডিং বহুত মোস্ট ইম্পৰ্টেন্ট কিয়নো আপুনি নেটৱৰ্ক ক্ৰিয়েট কৰিবলৈ গৈছে এটা ডাঙৰ নেটৱৰ্ক ক্ৰিয়েট কৰিবলৈ হলে আপোনাৰ লিষ্ট বিল্ডিং কৰিবই লাগিব সো নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰী এটা বহুত ডাঙৰ ইম্পৰ্টেন্ট কথা যে আপুনি লিষ্ট বিল্ডিং কৰিব নাজানে দেন কিন্তু আপোনাৰ ডাঙৰ টিম ক্ৰিয়েট নহয় সো প্ৰথম কথা হল আমি ম্যাক্সিমাম মানে কি কও এখন লিষ্টৰ নাম লিখো ফোন নাম্বাৰ লিখো ফোন নাম্বাৰ লিখো ওয়ান দিও নাম লিখো এনেকৈ আমি লিষ্টখন বনাও কিন্তু হেইমতে যেতিয়া আমি ফোন কৰিবলৈ ল তেন্তে আমাৰ প্ৰপাৰ ডিটেইলছ নথকাৰ কাৰণে তেখেতক আমি ইনভিটেশন কৰিব নোৱাৰো যাৰ কাৰণে তেখেতে আমাৰ হে প্ৰসপেক্টাছখন চাবলৈ মান্তি নহয় ম্যাক্সিমাম মানে দুই এজনে হ'ব কৰিম বুলি ক'ব তাৰ পিছত জাম ক'ব কিন্তু আমাৰ প্ৰপাৰ ডিটেইলছ আমি প্ৰপাৰ ওয়াৰ্ডছৰ কাৰণে ক'ব নোৱাৰাৰ কাৰণে আমাৰ লগত তেখেত জড়িত নহয় সব আপোনাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে যদি আজি এই চাৰ্টখন ফলো কৰিব এই চাৰ্টখন ফলো কৰাৰ পিছত আপোনাক মই কৈছো গ্যাৰান্টি দিছো আপোনাৰ সাকসেছ আপোনাৰ লগত আছে সব প্ৰথম কথা আপুনি প্ৰথম লিখিব নেম ঠিক আছে আগতৰ নেম লিখিছে তাৰ পিছত দিয়ক আপোনাৰ ফোন নাম্বাৰ তাৰ পিছত দিয়ক মানুহজনৰ এড্ৰেছ তাৰ পিছত লিখক আপোনাৰ ৰিলেশন কি আৰু তাৰ পিছত দিয়ক এটা ৱৰ্ড মই চাৰ্টখন আপুনি মনোযোগ কৰিব মই চাৰ্টখন দেখাইছো প্ৰথম নামটো তাৰ পিছত আকৌ কৈছো ৰিপিট কৰিছো মই ফোন নাম্বাৰ পিছত মানুহজনৰ এড্ৰেছৰ পিছত ৰিলেশন কি আৰু তাৰ পিছত আপুনি লিখক ৱৰ্ক তেখেতে কি কৰি আছে জব কৰি আছে বিজনেস কৰি আছে এটসেট্ৰা আপুনি যি কৰি আছে মানুহজনৰ ডিটেইলছ লিখক মই উদাহৰণ এটা দিছো সব প্ৰথম ৰাহুলৰ নাম লৈছো ৰাহুল মই এক্সাম্পলৰ কাৰণে নাম এটা লৈছো ৰাহুলৰ ফোন নাম্বাৰ 910111 তাৰ পিছত দেখিছো যে আপোনাৰ তেখেতৰ এড্ৰেছ গোলাঘাট হোৱাৰ পিছত মই দিছো যে তেখেতৰ ৰিলেশন ষ্টুডেন্ট ৰিলেশন ফ্ৰেন্ড আৰু তেখেত ওয়াৰ্ক কৰি আছে এজন ষ্টুডেন্ট হয় সো তেখেতৰ প্ৰপাৰ ডিটেইলছ মোৰ ওচৰত আছে আৰু তেখেতৰ প্ৰপাৰ ডিটেইলছ থকাৰ কাৰণে মই তেখেতক যেটা ইনভিটেশন কৰিম তেতিয়া গম পাইছো যে ৰাহুল এজন ষ্টুডেন্ট হয় গতিকে মই ষ্টুডেন্টক কেনেকৈ ইনভিটেশন কৰিব লাগিব হেই টেকনিক্স কিনি আমি জানিব লাগিব আৰু আপুনি যেতিয়া প্ৰপাৰ যেতিয়া মানুহজনৰ ডিটেইলছ আপোনাৰ হাতত থাকিব দেন আপোনাৰ লগত মই 100% কৈছো আপোনাৰ তেখেত হেই ইনভিটেশনৰ মান্তি হ'ব আৰু আপোনাৰ লগত জড়িত হ'ব সব যেতিয়ালৈকে আপুনি এনেকা ধৰণৰ চাৰ্ট বনাই আপুনি ইমপ্লিমেন্ট নকৰে দেন কিন্তু আপুনি সাকসেছৰ হাইলে যাব নোৱাৰিব কাৰণ আগত আপুনি অনলি ফোন নাম্বাৰ আৰু নেম লিখি আপুনি প্ৰসপেক্টাছখন যেতিয়া ক'বলৈ যায় আৰু ইনভিটেশন কৰিবলৈ যায় দেন আপুনি লিষ্ট বিল্ডিং তেনেকৈ কৰিলে কেতিয়াও আপুনি ডাঙৰ এটা নেটৱৰ্ক ক্ৰিয়েট কৰিব নোৱাৰিব সো আজিলৈ ভিডিওটো ইমানতে সমাপ্ত কৰিছো উইশ ইউ অল দা বেষ্ট বি দা বেষ্ট থ্যাংক ইউ মাত্ৰ ইমপ্লিমেন্ট কৰিবলৈ নাপাৰিব আৰু যদি আপোনাৰ ভিডিওটো ভাল লাগিছে দেন আপুনি ওচৰতে থকা এই সাবস্ক্ৰাইব বাটনটো দবাওক আৰু নটিফিকেশন বেলটো দবাব আৰু লগতে আপুনি শেয়াৰ কৰিব যদি ফ্ৰেন্ড সাইকেলত লিষ্ট বিল্ডিং কৰিব লগিয়া কোনো ব্যক্তিয়ে অলৰেডি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰী লগত জড়িত হৈছে যি লিষ্ট বিল্ডিং কৰিব পৰা নাই দেন এই চাৰ্টখন ফলো কৰিবলৈ কওক আৰু দ্বিতীয়তে আপুনি কমেন্ট কৰিব যাতে এই লিষ্ট বিল্ডিংয়ে ইয়েস আগতে কেনেকৈ লিষ্ট বিল্ডিং কৰি আছে আৰু এতিয়া লিষ্ট বিল্ডিং এডে কৰিব নে নকৰিব আৰু উপকাৰ হৈছে নাই ভিডিওটোৰ জৰিয়তে থ্যাংক ইউ লাভ ইউ অল